20 এপ্রিলৰ ভিতৰত ঘোষণা হ'ব HSLCৰ ফলাফল হৰু পথাৰত ঘোষণা মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ জুলাইত অনুষ্ঠিত হ'ব অসম আৰক্ষীৰ নিযুক্তি পৰীক্ষা পুনৰবাৰ এখিনিতে উল্লেখ কৰিছো যে 19ৰ পৰা 20 এপ্রিলৰ ভিতৰত ঘোষণা হ'ব HSLCৰ ফলাফল হৰু পথাৰত ঘোষণা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ জুলাইত অনুষ্ঠিত হ'ব অসম আৰক্ষীৰ নিযুক্তি পৰীক্ষা Congressor Hokolo Party, BJP Edis, Defute Bisprok Montebokor, Samukomoti Doctor Himonto Biso Horma, Jitendra Singh at Honluar Promanula Sibley, Montebokor Mukomonte College, Hamazik Maitoma Viral Huse, Sekor Kopi, Duluameter Bispurok of Hizuka Pisote at Porjapuna Montebok Mukomonte Goraki, Ipina Pupen Borakuti Brok of Taikokori Mukomonte College, the Pupen Bora Duifale Milabologa Huarba, Ziti Koiteke, Terata Homose Joy Hobobli, Dabikora Mukomonte, Tuburi Glo Corilla, Kopos Vicarukti, Tuburi Jikibola of Costa Hobobli Montebokore, Mukomonte Doctor Horma. এবিলাক অভিযোগ মই কমেন্ট দিব খোজা নাই কিন্তু সোশ্যাল মিডিয়াত উলাইছে চেকৰ কপিও উলাইছে গতিকে বিভিন্ন সংস্থা আছে তেওঁলোকে বিষয়টো বিচাৰ বিবেচনা কৰিব আৰু এটো মোৰ এক্তিয়াৰৰ ভিতৰত নপৰে কাৰণ সোমাব কংগ্ৰেছৰটো গুটেই কেগৰাকী পাৰ্টি আমাৰ মতে হৈছে তেওঁ লাহৰী ঘাটত কালি ইফতাৰ কৰিছিল আৰু লাহৰী ঘাটত ইফতাৰ কৰি কলে যে লাহৰি ঘাটে জি সিদ্ধান্ত লয় হেতুয়ে উজনি অসমে সিদ্ধান্ত লয় মইটো বুজি না পালো একচুয়ালি ভূপেন বৰাইও কি কৈ থাকে তেওঁৰ কোনো তেওঁ ইফালি পাল দুই কুল ৰক্ষা কৰি কব লাগে তেওঁ মাঝে মাঝে কিবা কিবি কৈ থাকে তেওঁ দুই কুল ৰক্ষা কৰি কৈ থাকে আৰু বেছি সময় কংগ্ৰেছৰ ক্ষতি হোৱা কথাটোকে তেওঁ কৈ থাকে নগাঁৱৰ পলিটিক্সটো এতিয়া লৈকে আমিনুল ইসলামেও কয় তেওঁ জিকিব প্ৰদ্যুত বৰদলৈ কয় তেওঁ জিকিব কিন্তু আপোনালোকে টিভিত পেপারত মানুহৰ লগত কথা পাতিলে দেখিব যে এইবাৰ নগাঁও আসনখন সুৰেশ বৰাই পাব বিজেপিৰ পৰা জিকিব পাৰ্থিত্বৰ বাবে 2 কোটি টকা Partito Rabe Dugutoka, Tokalo Congress or Tikot, this is Jitendra Singh. A bespoke Montepokor said Dulu Amede, Dulu Ameter of Hizukonokori, Guahati or Lokimpura Partit Honloi, Partito, this is Jitendra Singh. Partito Diana Motlos said Dukutitoka, Jarbabe Hek Murto, Partito Prabonsito Holram and Bortagur. Gorimgons are Borpetato Toka, Lenden, who are of Hizukanila Dulu Amede, Arulu Ameta post Koralogote con Chek Dise, Roman Hisape con Chek Diata, Dekibele Pogos, Amidequaso He Chek Con. Atarupor Dulu Amede Zetwe, Gute Kotakini Hondra Potel, Montebo Prokakur. লক্ষীমপুর আৰু গুৱাহাটী প্ৰায় 5 কোটি টকা মোৰ ফেসবুক পোষ্টতে আছে বা টুইটাৰতে আছে প্ৰায় 5 কোটি টকা জিতেন্দ্ৰ সিংহে লৈছে আচ্ছা লক্ষীমপুৰৰ কথা মই কোৱাৰ পিছতে লক্ষীমপুৰৰ এগৰাকী বঞ্চিত পাৰ্টি কিবা দলে নাম তেখেতৰ তেখেতে কলে যে মোক ভূপেন বৰা 2 কোটি বিচাৰিছিলে 20 লাখ টোকেন মানি বিচাৰিছিলে মই কোৱাৰ পিছত কৈছে দেই তেওঁ কিন্তু মই দিব নোৱাৰিলোঁ কাৰণে এটিকেটো বিক্ৰী কৰি দিলে উদয় শংকৰ হাজৰিকা তাৰপিছত আহক মই গুৱাহাটীৰ কথা কলোঁ গুৱাহাটীটো 2 কোটি টকাৰ এটা লেনদেন হৈছিলে আজি তুমি চেকখন দি দিলো 2 কোটি টকা পাৰ্থিত ঘোষণা হোৱাৰ আগমুহূৰ্তৰ তাৰিখ ৰমেন বৰঠাকুৰৰ স্বাক্ষৰ ইয়োৰ চেল্ফ মানে নেতাই ঠিক কৰি দিব যে কোনটো একাউণ্টত জমা হ'ব পইচাটো সেই একাউণ্টৰ পৰা ওলাই যাব গতিকে এই গোটেই কথাটো স্পষ্ট হ'ব যেতিয়া নবেন বৰঠাকুৰৰ পৰা আপোনালোকে মন্তব্যটো ল'ব এইবাৰ তিনিটা সমষ্টিত ভয়ংকৰ টকাৰ লেনদেন হৈছে চাৰিটাত চাৰিটাত লক্ষীমপুৰ গুৱাহাটী করিমগঞ্জ বরপেটা কিন্তু বাকি তিনটা সমাজে বরপেটার খেলটো আকৌ বেলেগ বরপেটার খেলটো হৈছে যে তাত বিরোধী ঐক্য মঞ্চ সিপিএমক দিয়া কথা আছিলে সিপিএমৰ প্ৰাৰ্থীগৰাকীক শেষমূহূৰ্ত বিরোধী ঐক্য মঞ্চ ভংগ কৰি আপোনালোক সকলোৱে গম পাইছিলে সিপিএমক এৰি দিব বুলি একমাত্ৰ জিতেন্দ্ৰ সিঙে এগৰাকী অনা অসমীয়া ব্যৱসায়ী ভজংকা মাৰ্কেটত থাকে তেওঁ আঠগাঁও বিজেপিৰ এগৰাকী মন্ত্ৰীৰ জৰিয়তে তাত দুৰ্বল প্ৰাৰ্থী কংগ্ৰেছৰ প্ৰক্ষেপ কৰিব লাগে জিতেন্দ্ৰ সিং এটা মোটা অংকৰ টকা লৈ সেইটো প্ৰকাশ পাব কেতিয়াবা পিছত খালি মই সেই অনা অসমীয়া ব্যৱসায়ীগৰাকী গুৱাহাটীত আহালৈ ৰখি আছোঁ আপুনি যিগৰাকী কিবা দলে নাম আছে মই পাহৰিলোঁ দেই আপোনালোকৰ সংবাদ মাধ্যমতে কৈছিলে যে মোক ভূপেন বৰা মাতি লৈ গ'ল মাতি লৈ 2 কোটি টকা বিচাৰিলে 20 লাখ টকা টোকেন মানি দিব দিলে মই দিব নোৱাৰোঁ বুলি কৈ মই দল বাদ দিলোঁ আৰু মোৰ টিকেটটো বিক্ৰী কৰি দিলে 2 কোটিয়ে দেই কংগ্ৰেছৰ টিকেটটো খালি 2 কোটি মই এটা কথা মই বুজি নাপাওঁ বিধানসভাই হওক বা লোকসভাই হওক আৰম্ভণিটো 2 কোটিৰ পৰা হয় যাক যেনেকা পাৰে তেনেকা গলটো কাটিছে করিমগঞ্জত জুবেৰ আনম বুলি তেওঁৰ পৰা টকা লৈছে এতিয়া লোৱাবিলাকেতো ক'ব নোৱাৰে যে মোৰ পৰা টকা লৈছে টেক্সৰ কথা আছে কিবা কথা আছে কিন্তু সেই যেতিয়া ক'ব নোৱাৰে কৈ দিয়ে ৰাহুলজী প্ৰধানমন্ত্ৰী হ'ব
আমার সরকার আহিব আমি তোমালোকক কিন্তু এই টকা বেলেগক দেখাব লবা বেলেগর পৰা আৰু এটা এটা সমষ্টিত চাৰি পাঁচগৰাকী টিকট টকা লয় আৰু দিয়ে এগৰাকী কিয় থাকিব দলটো যদি মই জানো মইতো এইখিনিৰ ওপৰতে কম লখিমপুৰ গুৱাহাটী বৰপেটা আৰু করিমগঞ্জ ভয়ংকৰ টকা লেনদেন হৈছিল কংগ্ৰেছ বিজেপিৰ বি টিম কংগ্ৰেছক এ আই ডি এফে এৰি দিছে এঘাৰটা লোকসভা সমষ্টি কিন্তু এ আই ডি এফে এৰি দিয়া সমষ্টিত বিজেপিক ৱাক অভাৰ দিছে কংগ্ৰেছে এই বিস্ফোৰক মন্তব্য এ আই ডি এফৰ সভাপতি বদৰুদ্দিন আজমলৰ কংগ্ৰেছ এ আই ডি এফক বিজেপিৰ বি টিম বুলি কোৱাক লৈ তীব্ৰ বাক্যবান আজমলৰ কংগ্ৰেছক নিৰ্লজ্জ বুলি কৈ আজমলে কলে কেৱল মোক দুৰ্বল কৰাৰ বাবে মোৰ লগত যুঁজিছে কংগ্ৰেছে সিট হমনে দিয়া হমনে গ্যারহ সিট কংগ্রেস কে লিয়ে ছোড় দিয়া লেকিন উনকো শরম নেই আতি উস গ্যারহ সিট মে উনহোনে ওয়াকওভার বিজেপি কো দে দিয়া আর আজমল কো বলতে হ্যায় কি বি টিম হম হ্যায় ও বি বি হ্যায় এ বি হ্যায় সি বি হ্যায় ডি বি হ্যায় এ টু জেড বিজেপি হ্যায় কংগ্রেস ওয়ালে ও হামারে উপর ইলজাম দেতে হ্যায় গ্যারহ সিট পে তুমনে ওয়াকওভার দে দিয়া লড়না হ্যায় তো খালি আজমল মিলা হ্যায় কমজোর আল্লাহ দেখ লেগা ইনশাআল্লাহ হম ভি দেখ লেগে আর ব্রেকিং নিউজ নবী মুম্বাই বিধ্বংসী অগ্নিকাণ্ড এম আই ডি সির কেমিক্যাল ফ্যাক্টরিত ভয়ঙ্কর জুই রাজপথলে সম্প্রসারিত হয় বিধ্বংসী জুই ফ্যাক্টরিত রাসায়নিক দ্রব্যর ট্যাঙ্কি ফাটি যাওয়ার সন্দেহ প্রকাশ করা হয়েছে রাজপথত রাসায়নিক দ্রব্য বিয়পি পড়া জুই সম্প্রসারণ হয়েছে কলা ধোঁয়ায় সানি ধরেছে সমগ্র অঞ্চল বিধ্বংসী জুই দেখি আতঙ্কিত হয়ে পড়েছে অঞ্চলবাসী ঘটনাস্থলীত উপস্থিত হয়েছে অগ্নি নির্বাপক বাহিনী দল জুই নির্বাপনের চেষ্টা অগ্নি নির্বাপক বাহিনী নবভারত ইন্ডাস্ট্রিয়াল কেমিক্যাল কোম্পানীত অগ্নিকাণ্ড সৌভাগ্যক্রমে কোনো লোক হতাহত হওয়া নাই কিন্তু এতিয়ালৈকে অগ্নিকাণ্ডর কারণ জানিব পৰা হোৱা নাই অগ্নিকাণ্ডৰ কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই আমি এই মুহূৰ্তত পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা নবী মুম্বাইত সংঘটিত হৈছে নবী মুম্বাইত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আমি দেখুৱাইছোঁ এই দৃশ্য আমি দেখুৱাই গৈছোঁ আৰু দেখিবলৈ পোৱা গৈছে যে ইয়াত এই মুহূৰ্তৰ যি দৃশ্য অৱশ্যে ইয়াত এটা কথা ঠিক যে কোনো লোক হতাহত হোৱা নাই শেহতীয়া খবৰ পুনৰ কৈছোঁ যে কোনো লোক হতাহত নাই হোৱা দিল্লীত ভয়ংকর দুর্ঘটনা দ্রুতবেগী চারিচকীয়া বাহনে মহতিয়াই নিলে ফাস্টফুডৰ দোকান নিয়ন্ত্রণহীন বিলাসী বাহনৰ খুন্দাত আহত হৈছে ছগৰাকী লোক দোকানৰ সিসিটিভি কেমেৰাত বন্দী হৈছে দুর্ঘটনাৰ শিহৰণকাৰী দৃশ্য দিল্লীৰ ৰাজপুৰ ৰোডত সংঘটিত হৈছে ভয়ংকৰ দুর্ঘটনাটো ঘটনা সন্দৰ্ভত আৰক্ষী থানাত গোচৰ ৰুজু কৰা হৈছে বাহনৰ গৰাকী পৰাগ মাইনীক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে লগতে দিল্লী আৰক্ষীয়ে জব্দ কৰিছে দুর্ঘটনা সংঘটিত কৰা বিলাসী বাহনখন এটা ভয়ঙ্কর দুর্ঘটনা আমি দেখাই গেছো এই দুর্ঘটনাটো সংঘটিত হয়েছে দিল্লী দিল্লীর রাজপুর রোডত এই ভয়ঙ্কর দুর্ঘটনার ঘটনা সংঘটিত হয়েছে দ্রুতবেগী বাহনে ফাস্টফুডৰ দোকান মহতিয়াই নিছে মহতিয়াই নিয়া এই যিখন বাহন সেই বাহনখন ইতিমধ্যে আরক্ষীয়ে জব্দ করেছে রামায়ণৰ ৰাম খ্যাত অৰুণ গোবিলৰ মনোনয়ন দাখিল মিৰাট সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে অৰুণ গোবিল বিজেপি প্ৰাৰ্থী মিৰাট সমষ্টিৰ প্ৰাৰ্থী হৈছে অৰুণ গোবিল মিৰাট সমষ্টিৰ পৰা তেওঁ এই মুহূৰ্তত আমি দেখুৱাইছোঁ তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিছে মনোনয়ন পত্ৰ দাখিল কৰিছে এয়া অৰুণ গোবিলে ৰাম খ্যাত অৰুণ গোবিলে মনোনয়ন পত্ৰ দাখিল কৰিছে আমি কিছু ভিজুৱেলছ আমাৰ হাতত আহি পৰিছে এই মুহূৰ্তত আমি সেই ভিজুৱেলছখিনি দেখুৱাই গৈছোঁ যে মনোনয়ন পত্ৰ দাখিল কৰিছে তেওঁ चारों तरफ आनंद ही आनंद है चारों तरफ राम ही राम है लोगों में इतना उत्साह है इतनी आस्था है
तो सब अच्छा होगा, राम जी सब अच्छा करेंगे। जनता को एक ही संदेश है कि हमें 400 के पार का आंकड़ा पार करना है, क्योंकि हमें देश की, प्रदेश की और अपने शहर की उन्नति चाहिए। ইতিমধ্যে আমি কৈছোঁ যে প্ৰাৰ্থিতৰ বাবে দুই কোটি টকা লোৱাৰ কথা ইতিমধ্যে কৈছে জিতেন্দ্ৰ সিঙে। টকা লৈছে, কংগ্ৰেছৰ টিকট দিছে জিতেন্দ্ৰ সিঙে, সেই কথা ইতিমধ্যে দুলু আহমেদে উল্লেখ কৰিছে। দুলু আহমেদে আনিছে বিস্ফোৰক অভিযোগ, আৰু তাৰ উপৰিও এই দুলু আহমেদৰ এই অভিযোগৰ সমান্তৰালভাৱে আজি মুখ্যমন্ত্ৰীগৰাকীয়েও কিছু ভাষ্য দিছে, সেই ভাষ্য আমি ইতিমধ্যে কৈছোঁ। গতিকে এই মুহূৰ্তত যিখিনি খবৰ আমাৰ হাতত আছে আমি সেয়া জনাই গৈছোঁ, আৰু পুনৰ এবাৰ এইখিনিতে কৈছোঁ যে কংগ্ৰেছ প্ৰাৰ্থীৰ হৈ টকা লোৱাৰ কথা, বিশেষকৈ অভিযোগ অনুসৰি গুৱাহাটী আৰু লখিমপুৰৰ প্ৰাৰ্থীৰ পৰা ধন লৈ প্ৰাৰ্থিত্ব দিছে জিতেন্দ্ৰ সিঙে। দুই কোটি টকাৰ কথা ইতিমধ্যে কোৱা হৈছে, প্ৰাৰ্থিত্ব দিয়াৰ নামত লৈছে দুই কোটি টকা, যাৰ বাবে শেষ মুহূৰ্তত প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হ'ল ৰমেন বৰঠাকুৰ। জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে অভিযোগ অনা হৈছে, আৰু বিশেষকৈ তাত দুলু আহমেদে যিহেতু গোটেই প'ষ্টটোতে আটাইখিনি কথা ইতিমধ্যে তাত তেওঁ সন্নিৱিষ্ট কৰিছে, এখন চেক দিছে প্ৰমাণ সহকাৰে, আৰু মুখ্যমন্ত্ৰীগৰাকীয়েও ইতিমধ্যে কৈছে যে ইতিমধ্যে সেই চেকখন ভাইৰেল হৈছে। গতিকে কংগ্ৰেছে কি কৰি থাকে সেয়া ওলাই পৰিছে, এটা ফাদিল হৈছে। আৰু বিশেষকৈ ৰমেন বৰঠাকুৰৰ কথা উল্লেখ কৰা হৈছে, তেওঁৰ পৰা দুই কোটি টকা লৈছিলে, কিন্তু সেই দুই কোটি টকা লোৱাৰ পাছতো তেওঁক যিহেতু প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত কৰা হ'ল। আনহাতে এটা অভিযোগ আছিলে যে ৰাণী নৰহক, আমি কৈছিলোঁ যে ৰাণী নৰহক প্ৰাৰ্থিত্ব নিদিয়া, উদয় শংকৰ হাজৰিকাক হঠাৎ প্ৰাৰ্থিত্ব দিয়া, তাতো যে এটা টকাৰ খেল আছে, সেই কথাও ইতিমধ্যে দুলু আহমেদৰ এই যি বিস্ফোৰক পষ্টটো, সেই পষ্টটোত ইতিমধ্যে উল্লেখ কৰা আছে। গতিকে সবিস্তাৰে সেই পষ্টটোত আছে। তাৰ উপৰিও ইতিমধ্যে ইয়াৰ প্ৰতিক্ৰিয়া হিচাপে আমি জানিবৰ বাবে চেষ্টা কৰিম, আমি চেষ্টা চলাম যে এই গোটেই কথাখিনিত তেওঁ কি ক'ব, কি প্ৰতিক্ৰিয়া আছে। ৰমেন বৰঠাকুৰ ডাঙৰীয়া, জ্যেষ্ঠ কংগ্ৰেছ নেতা, আপুনি আমাৰ সৈতে আছে। এটা বিস্ফোৰক অভিযোগ আনিছে ছ'চিয়েল মিডিয়া যোগে দুলু আহমেদে, প্ৰথমতে আপোনাৰ মন্তব্যখিনি জানি ল'ম, প্ৰতিক্ৰিয়া জানি ল'ম। প্ৰতিক্ৰিয়া মানে দুলু আহমেদ ডাঙৰীয়াই এই অভিযোগ ছ'চিয়েল মিডিয়াত দিছে, কিন্তু এই অভিযোগটো মোৰ নহয়, গতিকে মোৰ প্ৰতিক্ৰিয়া সন্দৰ্ভত এটাই ক'ম যে নো কমেণ্ট, নো কমেণ্ট। আৰু যিহেতু ফেচবুকৰ নিউজক ন্যায়ালয়েও মান্যতা নিদিয়ে, সেইকাৰণে মই ইয়াত প্ৰতিক্ৰিয়া দিব বিচৰা নাই। আৰু কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে যে সেই চেকখন ভাইৰেল হৈছে, চেকখন ভাইৰেল হৈছে, মুখ্যমন্ত্ৰীয়ে তদন্ত দিব পাৰে, যে মুখ্যমন্ত্ৰীয়ে তদন্ত, চেকখন ভাইৰেল হৈছে, মুখ্যমন্ত্ৰীয়ে তদন্ত দিব পাৰে, তেতিয়া ওলাই পৰিব যে চেকখন ক'ৰ পৰা গৈছিল, ক'লৈ গৈছিল। কিন্তু আপুনি এটা ডিপ্লোমেটিক উত্তৰ দিলে যে নো কমেণ্টছ, তাতকে আপুনি যদি ক'লে হেতেন হয় যে নাই মই দিয়া নাই বা এনেকুৱা ধৰণৰ কোনো লেনদেন হোৱা নাই। মইতো আপোনাক কৈছো ফেচবুকৰ উত্তৰ, কাৰণ দুলু আহমেদ যদি মোৰ দলৰ মানুহ হ'লহেঁতেন তেতিয়াহ'লে মই ক'লোহেঁতেন। দুলু আহমেদ যিহেতু দলৰ বাহিৰত, দুলু আহমেদে কি প্ৰতিক্ৰিয়া কৰিছে, যি কি কুচক্ৰান্ত কৰিছে সেইটোতো মই নাজানো, যে গতিকে মই সেইকাৰণে মই মন্তব্য দিয়া নাই। কাৰণ মই কৈছোৱেই যে ফেচবুকৰ নিউজক আইনে মান্যতা নিদিয়ে। দ্বিতীয় কথাটো হ'ল যে দুলু আহমেদে কংগ্ৰেছৰ ওপৰত, আজি নহয় জিতেন্দ্ৰ সিঙৰ ওপৰত, বহু সময়তে অৰ্থ লোৱাৰ, টকা লোৱাৰ অভিযোগ আনি আছে ছ'চিয়েল মিডিয়াত, আমি দেখি আছো, সেইবিলাকৰো স্পষ্টীকৰণ আমাৰ দলৰ নেতাই দিয়া নাই। গতিকে মই ভাবো যে ইয়াত আপোনালোকৰ দলৰ অন্য অন্য দলত থাকিও, দলত থাকিও চৰকাৰক সমৰ্থন কৰা নেতায়ো এটা কথা কৈছে যে দিল্লীৰ পৰা যিসকল আহে তেওঁলোকে ইয়াত টকা লুটিবলৈকে আহে। দলত থাকিও চৰকাৰক সমৰ্থন কৰা নেতাসকলে সেইবোৰ কথা ইনডাইৰেক্টলি দল এৰি পিনে কৈছে। মই কিন্তু আজিও দলক ভাল পাওঁ, দলত থাকি মই কৈছো যে দলে মোক প্ৰাৰ্থিত্বৰ পৰা কিয় বঞ্চিত কৰিলে, সৰ্বাতোকৈ যোগ্য প্ৰাৰ্থী, আজি আপোনালোকে যদি গুৱাহাটীত ছাৰ্ভে কৰে, যুৱ সমাজকে আদি কৰি, যিহেতু মোক এন এছ ৱাই সমৰ্থন দিছে, অসমৰ যিটো এন এছ ৱাই গোট, তেওঁলোকে ৰিজলিউচন দি মোক প্ৰাৰ্থিত্ব দিছে, দিবলৈ কৈছে। অসমৰ যিটো কৃষক কংগ্ৰেছ আছে, তেওঁলোকে ৰিজলিউচন দি প্ৰাৰ্থিত্ব দিবলৈ কৈছে। অসমৰ যিটো চাউথ দক্ষিণ কামৰূপৰ কোচ ৰাজবংশী, তেওঁলোকে মোক টিকেট দিবলৈ কৈছে। গোৱালপাৰা জিলা কোচ ৰাজবংশীয়ে মোক টিকেট দিবলৈ কৈছে। আন হেনলৈকে ত্ৰিপুৰাৰ পৰা, ত্ৰিপুৰাৰ প্ৰাক্তন কংগ্ৰেছৰ সভাপতি, প্ৰাক্তন মন্ত্ৰী, বৰ্তমানৰ বিধায়কেও তেওঁ লিখিত ৰূপে আমাৰ নেতৃত্বলৈ ৰমেন বৰঠাকুৰক প্ৰাৰ্থিত্ব প্ৰেৰণ কৰিব লাগে বুলি কৈছে। ইয়াৰ পাছতো দলে মোক কিয় বঞ্চিত কৰিব লাগে, কৰিলে মোক দলে এইটো ৰাজহুৱাই ক'ব লাগে। মোৰ দলৰ অৱদান
কোনো গুণে কাৰোতকৈ কম মানে আপোনাক প্ৰাৰ্থিত নিদিয়াক লৈ আপোনাৰ খুব আছে অসন্তুষ্টি আছে নথকা নহয় কিন্তু আপুনি প্ৰাৰ্থিত পোৱাৰ নামত টকা নাই দিয়া আপুনি সেই কথাটোকে বুজাব বিচাৰিছে মই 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 টকাৰ ক্ষেত্ৰত মই আপোনাক টকাৰ ক্ষেত্ৰত মই দলটোত বিভিন্ন সময়ত বিভিন্ন কণ্ট্ৰিবিউচন মোৰ দলত আছেই কিন্তু মোৰ এই চেকখনৰ সন্দৰ্ভত মোৰ মন্তব্য নাই আচ্ছা আপোনাৰ কথা হৈছে যে আপুনি প্ৰাৰ্থিত্বৰ নামত দুই কোটি টকা নাই দিয়া অৰ্থাৎ দুই কোটি টকা লৈ আপোনাক প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত নাই কৰা কিন্তু আপোনাক হয়তো যোগ্য নহয় বুলি ভাবি তেওঁলোকে বঞ্চিত কৰিছে এনেকুৱা ধৰণৰ এটা কথা আপুনি ক'ব বিচাৰিছে নেকি নাই মোৰ যোগ্যটো তেওঁলোকে নহয় বুলি মোক ক'বই নোৱাৰে তেওঁলোকে যে অসমৰ জনাইছো এটা সময়ত সুপ্ৰিম কোৰ্টৰ চাৰিজন ন্যায়াধীশে সংবাদ মেল পাতি কথাবোৰ কৈছিল সুপ্ৰিম কোৰ্টৰ ন্যায়াধীশক সহায় কৰিবৰ কাৰণে কেৱল প্ৰধানমন্ত্ৰী আৰু দেশৰ ৰাষ্ট্ৰপতিহে পাৰে কিন্তু তেওঁলোকে সংবাদ মেল কৰি কিয় কৰিছিল যে দলে যোগ্য উত্তৰ নিদিলেও অসমৰ জনসাধাৰণে জানিব লাগিব আমাৰ দলৰ দলীয় কৰ্মীসকলে জানিব লাগিব মোক বঞ্চিত কৰাৰ কাৰণে সংবাদ মাধ্যমৰ পৰা ৰাইজে জানক দল সংশোধন হওক মোৰ এই কামনা দলে যদি উত্তৰ নিদিয়ে মোৰ এই উত্তৰ দলে মোক হয়তো দলে হয়তো মোক উত্তৰ নিদিব কিন্তু দল সংশোধন হওক দল আকৌ আগবাঢ়ক মোৰ এই কামনা কাৰণ মই সেইকাৰণে কৈছো দ্বিজেন শৰ্মা ডাঙৰীয়া সংবাদ মেলত কৈ গৈছে যে মোক প্ৰাৰ্থিত্ব নিদিলে ৰমেন বৰঠাকুৰ ডাঙৰীয়াক দিব লাগিলে লাগিছিলে কিন্তু কিয় দিয়া নহল কিয় ভূপেন বৰা ডাঙৰীয়াক আপোনালোকে সুধিব লাগিব কিয় নাভাবিলে আপোনালোকে সুধিব লাগিব জিতেন্দ্ৰ সিং ডাঙৰীয়াক আপোনালোকে সুধিব লাগিব আৰু কোনোবা নেতৃত্ব আছে মই আপোনালোকক দাবী কৰিছো মই স্ক্ৰিনিং কমিটিৰো পালৰ পৰা মই এক নম্বৰত মোৰ নাম আছিল যিয়ে নহওক বাৰু এটা কথা আপুনি মানক বা নামানক ৰমেন বৰঠাকুৰ ডাঙৰীয়া দুলুৱা মেদি দিয়া এই পষ্টটোৰ পিছতে কিন্তু আপুনিও আপোনাৰ মনৰ কথাখিনি অন্তত সংবাদ মাধ্যমৰ আগত মুকলিকৈ ক'ব পাৰিছে মোৰ চখ সেইখিনি আছে মই কৈছো যে দলৰ মই আজিও কওঁ যে দলক ভাল পাওঁ কাৰণে মই তাকো মই আজি আগবাঢ়ি ক'তো যোৱা নাই আজি আপোনালোকে সংবাদ মাধ্যমে সুধিছে মই পলাই ফুৰা নাই বা মই পলাই ফুৰিব বিচৰা নাই আপুনি তাতকৈ বেছি একো ক'ব নিবিচাৰে হয় ঠিক আছে ধন্যবাদ জনাইছো ৰমেন পাঠকৰ নামত ধন্যবাদ ইয়াৰ সৈতে বাতৰি পাবি দিয়া লৈছো নমস্কাৰ